হেল্ল' এভৰিৱান মোৰ দখা কি জানেনে মই লাইভত মেকআপ কৰিম বুলি একদম সম্পূৰ্ণ সেটআপ ৰেডি কৰি মেলি ললো কিন্তু ললে কি হ'ব নেটৱৰ্কে মোক আজি সাথ নিদিয়া হৈ থাকিলে নেটৱৰ্কটো বাৰে বাৰে কাট খাই গৈছে নহয় আৰু সেই কাৰণে ভাবিলো কি হ'ল মই ভিডিঅ'কে বনাও আৰু মুখৰ আগতে কেমেৰাটো কৰি লৈ এতিয়া মই ভিডিঅ' বনাত লাগি গৈছো মই বেছটো অলৰেডি হবই হ'ল এতিয়া মোৰ লিকুইড ব্লাছাৰ অকনমান লগোৱা সময়তেই মোৰ এনেকুৱা গতি হৈছে এতিয়া মই ঠেপেক কৈ ধুনীয়াকৈ মই ব্লাছাৰখিনি এপ্লাই কৰি লওঁ ইয়া দেখিছে মোৰ গোলাপী লাল কৰিবৰ কাৰণে গুলপীয়া বনাবৰ কাৰণে মোৰ গালকিখন মই এতিয়া তাৰ প্ৰিপাৰেচন চলাইছো একদম থাপাৰ থুপুৰকে মই ব্লেন্ডাৰ মাৰিবলৈ আৰম্ভ কৰিছো আৰু এইদৰে মাৰি মোৰ ব্লাছাৰ সেট হৈ গৈছে খুব ধুনীয়াকৈ মোৰ স্কিনত এতিয়া মই ৰিকৰ্ডৰ পাউডাৰটো লৈ এতিয়া মোৰ স্কিনত থকা বেছখিনি ফিক্স কৰিবলৈ মই চেষ্টা কৰিম এতিয়া মই ডাঙৰ এটা পাফি ব্ৰাছ লৈ গোটেই ফ্ৰেছটোত মই মোৰ বেছখিনি ফিক্স কৰি গৈ আছো আৰু খুব লাইটলি মানে মাৰি গৈ আছো আৰু ব্ৰাছটো যাতে মোৰ বেছখিনি একদম খুব ধুনীয়াকৈ সেট হৈ যায় আৰু যাতে লং লাষ্টিং কৰে কিন্তু এতিয়া মই কোনো পাৰ্টি বা কিবা হত মই নাযাওঁ ঠিক আছে যেতিয়া মই ভাবিছোৱে ইমানখিনি কৰিলো মেকআপটো যেতিয়া ইমানখিনি হ'লে গতিকে মই কিবা এটা কৰিব লাগিব এতিয়া মোৰ বহল কপাল আৰু বহল মুখখন সৰু দেখাবৰ কাৰণে কণ্ট্ৰোল কৰি লৈছো আৰু এতিয়া আকৌ তাৰ ওপৰত আৰু অলপমান ব্লাছাৰ দি মোৰ গালকিখন আৰু পিংকি দেখাবলৈ চেষ্টা কৰিছো এতিয়া মই আই শ্যাডোটো খুব ধুনীয়াকৈ বনাই লওঁ মই নিজৰ ওপৰত একদম মেকআপ খুব কম মেকআপ কৰোঁ কাৰণ মই মেকআপত থাকি মই বেয়া পাওঁ মই একদম নেচাৰেল মইশ্চাৰাইজাৰ লিপষ্টিক কাজল ইমানকণেই মই লগাওঁ তেনেদৰে থাকিয়ে মই আচলতে ভাল পাওঁ যিহেতু মই এইটো ফিল্ডৰ মানুহ কিন্তু মই এতিয়া নকৰিলেতো নহ'ব সেইকাৰণে কৰিবই লাগিব এতিয়া মই ভাবিছোঁ চিমাৰ কালাৰ অকণমান লগাই লওঁ খুব ধুনীয়াকৈ এতিয়া ধুনীয়াকৈ মই চিমাৰ কালাৰটো আঁকি মেলি ললোঁ এতিয়া মই খুব সুন্দৰকৈ আই শ্যাডোটো মোক কমপ্লিট হৈ গ'ল এতিয়া মই এছাইডে ব্লাছাৰ লগাইছোঁ আৰু ইটো চাইডো লগাইছোঁ চব কি ধুনীয়া লাগিছে এতিয়া মোৰ নাকটো হাইড কৰিবৰ কাৰণে হাইলাইটাৰ অকণ লগাই লৈছোঁ খুব ধুনীয়াকৈ মই অলৰেডি মোৰ বেছ কমপ্লিটে হৈছে এতিয়া মই কাজল অকণমান লগাই লওঁ খুব ধুনীয়াকৈ মই কাজলকণ ৱাটাৰ লাইনত খুব ধুনীয়াকৈ লগাই মেলি ললোঁ এতিয়া ভাবিছোঁ আইলাইনাৰ অকণমান ধুনীয়াকৈ সেট কৰি লওঁ এতিয়া মই মাস্কাৰাটো খুব ধুনীয়াকৈ লগাই মেলি লৈছোঁ যাতে মোৰ নথকা আইলেছ কিডাল একদম থকা লিখা লগাই ভলিউমটো অলপমান বেছি দেখাবৰ কাৰণে এইটো কৰিলোঁ এই মাস্কাৰাটো লগাই মই ৰিয়েলি কৈছোঁ বহুত ভাল লাগিলে এতিয়া মই তিনিটা শেড মিলাই পিনি এটা মোৰ প্ৰিয় লিপষ্টিক শেড বনাম ঠিক আছে আপোনালোকে চাব শেডটো কেনেকুৱা লাগিছে ৰিয়েলি মোক কৈছোঁ নহয় এনেকুৱা ভাল লাগিছে এনেকুৱা ধুনীয়া লাগিছে নহয় চব কালাৰটো কি ধুনীয়া লাগিছে একদম মই ভবা এটা শেড একদম ভাল লাগি গ'ল মোৰ দেখি মই কেমেৰা চাই মেকআপ কৰিছোঁ আপোনালোকে ধৰিব পাৰিছেনে মই কেমেৰা চাই মেকআপ কৰিছোঁ যিটো মই কোনো দিন লাইফত কৰি পোৱা নাই আজি মই প্ৰথম কৰিছোঁ আপোনালোকৰ বাবে এনেধৰণে আপোনালোকেও শেডবিলাক মিক্স কৰি পিনি এনেকৈ ধুনীয়া এটা শেড বনাই ল'ব আপোনালোকে নিজৰ প্ৰিয় কালাৰকেইটা মিক্স কৰি চাবচোন কেতিয়াবা বৰ ধুনীয়া কালাৰ ওলায় কেতিয়াবা এটা লিপষ্টিকে সিমানখিনি ধুনীয়া কালাৰ দিব নোৱাৰে মোৰ এতিয়া লিপষ্টিক লগায়ো মোৰ শেষ হৈ গৈছে এতিয়া মই বেছটো ফিক্স কৰিবৰ কাৰণে এটা ফিক্সাৰ ইউজ কৰিম খুব ভাল এটা ফিক্সাৰ ৰ'ব আপোনালোকক মই দেখাই আছোঁ এইখিনি মই ঠিককৈ সামৰি লৈছোঁ এতিয়া এটা মই ফিক্সাৰ ইউজ কৰিম ৰিনি ফিক্সাৰ হয় খুব ভাল এটা ফিক্সাৰ আপোনাৰ যদি বেছটো কেনেবাকৈ কেকি হৈ যায় পুৰা ড্ৰাই লাগে আপুনি এই ফিক্সাৰটো ইউজ কৰি চাব আপোনাৰ স্কিনখন ইমানেই স্মুথ লাগিব আপুনি দেখি নিজৰে ভাল লাগি আহিব মই ফেনৰ হাৱাটো থকাৰ কাৰণে স্প্ৰেখিনি বেলেগলৈ উৰি গৈছিলে সেইকাৰণে উল্টি লৈ পিনি মই আইনাখনৰ ফালে চাই মই
ফিক্সাৰটো মাৰি ল'লোঁ চাওকচোন কিমান স্মুথ লাগিছে স্কিনখন দেখিবৰ কাৰণে নহয়নে এইটো মই বহুত বেছি ভাল পাইছোঁ আপোনালোকে যদি বাই কৰিব বিচাৰে বাই কৰিব পাৰিব আটাইতকৈ ডাঙৰ কি কথাটো জানেনে মই কোনো দিনে আইলেছ মোৰ নিজৰ চকুত লগাই পোৱা নাই আইলেছ লগাই পোৱা নাই মই আইলেন্স লগাই পোৱা নাই কিন্তু মই আজি ভাবিছোঁ আইলেছ লগাম আইলেন্স নলগাওঁ লেন্সটো মই আজি নলগাওঁ মই বেলেগ এদিনাখন কিন্তু মেকআপত পূৰা লগাই মই আপোনালোকক দেখাম প্ৰমিছ কৰিছোঁ হা আজি কিন্তু মই চুলিখিনি এনেদৰে খোলাকৈ ৰাখিম এয়া দেখিছেনে মোৰ আইলেছ পাত উৰি গুচি গ'ল আকৌ এটা বেলেগ এটা লৈ পিনি মই এনেদৰে সুন্দৰকৈ আইলেছ লগাইছোঁ আইলেছ লগালে মোক কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি কিন্তু জনাবলৈ নাপাহৰিব হা মোৰ কিন্তু মই নিজক বহুত ধুনীয়া লাগিছোঁ হা মই নিজৰ প্ৰেমতে নিজে পৰি যাওঁ লিখা লাগিছে বাই দ্য ৱে এতিয়া মোৰ মেকআপৰ কামখিনি হৈ গৈছে অলৰেডি ইমানখিনিলৈকে যেতিয়া কৰিলোৱে এতিয়া মই ৰীল এটাটো বনামেই নহয়নে ৰীল এটাৰ বাবে সাজু হওঁ দিয়ক ইমানখিনি যেতিয়া কৰিলোৱে সেইকাৰণে ভাবিলোঁ চাদৰ মেখেলা এযোৰ পেণ্টটোৰ ওপৰতে মেৰিয়াই ল'লোঁ যাতে মই ৰীল এটা সুন্দৰকৈ বনাব পাৰোঁ এইখিনি কৰিবলৈ মোৰ বিচনাখনৰ অৱস্থা দেখিছেনে গোটেই ব্ৰাছ বক্সে চক্সে গোটেইখিনি অৱস্থা নাইকিয়াকৈ মোৰ বিচনাখন ভৰি পৰি আছে আৰু এতিয়া আকৌ এইখিনি সামৰিব লাগিব ভাবিছোঁ সামৰাৰ আগতে মই ৰীল এটা বনাই লওঁ এতিয়া মোৰ ৰাতি বাজিছে 12টা বাজিবলৈ যিহেতু 2 মিনিট আছে সেইকাৰণে জল্দি ভাবিছোঁ ৰীল এটা বনাই লওঁ আপোনালোকে কমেণ্ট কৰি জনাওক মোৰ এই মেকআপ লুকটো ভাল লাগিছে নে নাই লগা মেখেলা চাদৰটো একদম জাষ্ট এনেই মই মেৰিয়াই লৈছোঁ দেই ৰীলটো বনাবৰ কাৰণে মই একদম ফিটিঙত পিন্ধা নাই লুজ দেখিছে আপোনালোকে দেখা পাইছে আৰু চুলিখিনি মেলিয়াই লৈছোঁ মেলি লৈয়ে বনাওঁ আকৌ মোক খোপা চোপা আকৌ এইবোৰ কাৰ্ল চাৰ্ল কৰি মেলি এইবিলাক কৰি থাকিবলৈ মন নাই আজিলৈ বাই বাই